এই দুটা বৰ ডাঙৰ প্ৰশ্ন এটা, ডাঙৰ প্ৰব্লেম এটা, যে আমাৰ অসমীয়া ছবি এখন কৰিবলৈ যেতিয়া প্ৰযোজক ওলাই আহে, ডাইৰেক্টৰ ওলাই আহে, তেওঁলোকে ছবিখন ক'ত কেনেকৈ কি ধৰণে ব্যৱহাৰ কৰিব সেই বিষয়ে মানে কি যিসকলে জানে ভাল কথা, নাজানে সেইখিনি জানি ল'ব লাগে। কিন্তু আমাৰ প্ৰযোজকে প্ৰথমে এইটো জানি নলয়, ছবিখন যেতিয়া সম্পূৰ্ণ হৈ যায় তাৰপিছত আহে যে এখন ছবিখন এতিয়া ৰিলিজ দিব লাগে, এখন কি কৰিব লাগে কওক। কিন্তু ছবিখন শ্বুটিং হোৱাৰ আগতেই সেই কথাখিনি প্ৰযোজকে জানি ল'ব লাগে, তেতিয়া বেছি ভাল হয় ছবিখন প্ৰযোজনা কৰাত বা পৰিৱেশনা কৰাত। আজি যিহেতু মানে কি ছবিখন যেতিয়া ফ্লৰলৈ আনে, শ্বুটিং কৰিবলৈ যায়, তাৰ আগতে মাৰ্কেটিং হ'ব লাগে। আজি ইমান ধুনীয়া মাৰ্কেটিং হ'ব পাৰে যে ছবিখনত মানে কি হিন্দী চিনেমা মাৰ্কেটিং কৰে, আপোনালোকে দেখিছে চাগে হিন্দী চিনেমাত ডাঙৰ ডাঙৰ হৰ্ডিং লগা থাকে, হৰ্লিক্সৰ আমুকৰ ডাইৰেক্টৰে মানে অভিনেতাৰ দ্বাৰাই মানে এটা প্ৰডাক্টৰ নাম কোৱাই দিয়ে, তাৰ বিনিময়ত প্ৰযোজকে বহুত পইচা পায়। তেনেকৈ আমাৰ অসমীয়াত পাব পাৰে, সেইধৰণে মানে কি ব্যৱসায়িক দৃষ্টিভংগীটো মানে আগতে জানি ল'লে ভাল হয়, যে ছবিখন পৰিৱেশনা কৰাটো ৰিলিজ কৰাটো সুবিধা হয়, সেইখিনি জানি ল'লে জানিব লাগে নিয়মতে প্ৰথম কথা। আৰু আমাৰ মানে কি প্ৰযোজকসকলে মানে কি চিনেমাখন কৰিবলৈ গৈছে, এতিয়া চিনেমাখনৰ মানে কি বাজেট হ'ব, সেইখন মানে শ্বুটিঙৰ কাৰণে কিমান বাজেট কৰিব, পষ্ট প্ৰডাকশ্যনৰ কিমান কৰিব, বা পাব্লিচিটিৰ কাৰণে কিমান, দেখা যায় যে পাব্লিচিটিৰ কাৰণে একো বাজেট নাৰাখে, শেষত গৈ পিনি মানে পাব্লিচিটি যিমান খৰচ কৰা হয় তাৰ অনুপাতত মানে হিন্দী চিনেমা যদি আজি 2 কোটি টকাত চিনেমাখন কৰিছে, তাত 4 কোটি টকা পাব্লিচিটিটো খৰচ কৰে, আমাৰ তাত মানে কি তাত 25% খৰচ পৰে, তাৰ কাৰণে অসমীয়া চিনেমা আজি বহুত মানে দুখ লগা অৱস্থাত আহি পৰিছে। সেইটো মানে পাব্লিচিটিৰ কাৰণেও বহুতখিনি বাজেট ৰাখিব লাগে, কেনেকৈ ৰাখিব লাগে সেইখিনি মানে কি যিসকল অজ্ঞ সেইখিনি জানি ল'ব লাগে, যিসকলে জানে তেওঁৰ পৰা সেইখিনি শিকি ল'ব লাগে, জানি ল'ব লাগে, তেতিয়াহে আমাৰ অসমীয়া চিনেমা আগবাঢ়ি আহিব। কাৰণ অসমীয়া চিনেমা বহুত চিনেমা হৈ আছে, বহুত ভাল ভাল চিনেমা হৈছে, অসমীয়া চিনেমা নচলা কাৰণ এটাই কওঁ যে পাব্লিচিটি নাইকিয়া, ভালদৰে মাৰ্কেটিং নহয়, মাৰ্কেটিং নোহোৱাৰ কাৰণে চিনেমাবিলাক মানে মানুহে গমেই নাপায়, ৰাইজে গমেই নাপায়, গাঁৱত গমেই নাপায় যে কি চিনেমা আহিছে, কি কেতিয়া আহিল, কেতিয়া গ'ল গমেই নাপায়, তে মানুহে গম পালেহে চিনেমাখন চিনেমা হলত চাবলৈ আহিব, অৰ্থাৎ তেনেকুৱা ধৰণৰ হৈ আছে। মানে বহুতখিনি কথা আছে, বহুতখিনি ফেক্টৰ আছে, সেইবিলাক আমি আলোচনা কৰিব পাৰোঁ। নাই নহয় সেই ব্যৱসায় নহয়, হ'ব লাগিছিল, নোহোৱাৰ কাৰণ বহুতকেইটা আছে, সেইবিলাক আমি আলোচনা কৰিব পাৰোঁ। কাৰণ কি এটা কাৰণ নাই, মানে ব্যৱসায় নোহোৱাৰ কেইবাটাও কাৰণ আছে, সেইকেইটা কাৰণ যেতিয়া আমি উনিকাই চাব পাৰোঁ, সহিয়াই ল'ব পাৰোঁ, সেইখিনি যিখিনি ভুল আছে সেইখিনি ভুলখিনি আমি শুধৰাই ল'ব পাৰোঁ, তেতিয়া আমাৰ অসমীয়া চিনেমা বহুতখিনি অগ্ৰগতি কৰিব বুলি আশা ৰাখোঁ। সেয়াই এতিয়া মানে কি চাবলৈ গ'লে অসমীয়া চিনেমাৰ ক্ষেত্ৰত এনেকুৱা ধৰণৰ হৈছে যে মানে কি ওৱান টাইম প্ৰডিউচাৰ, যিজনে এজনে এবাৰ প্ৰডিউচ কৰিছে তাৰপিছত নেক্সট চিনেমাখন নাই কৰা, ছেকেণ্ড চিনেমাখন প্ৰযোজন কৰা বহুত কম, বহুত কম, নিৰীখ নাই নাই বুলি ক'ব পাৰি। যিসকলে বনাই আছে বনাই আছে, জাষ্ট মই ভাবোঁ নিজৰ চখৰ কাৰণে নিজৰ এটা হেৰি আছে, মই স্ক্ৰিপ্ট এখন লিখিছোঁ, মোৰ চিনেমাখন কৰিব লাগে, প্ৰযোজক এজন গোটাইছে চিনেমাখন কৰিছে, জাষ্ট তাত তাৰপিছত চিনেমাখনত পইচা উঠিছে নে নাই নাই উঠা, ডাইৰেক্টৰো মোৰ মতলব নাইকিয়া, প্ৰযোজকলৈ সেই গ'ল গ'ল পইচা চিনেমাখন কৰিলোঁ আৰু তেওঁলোকক থৈ দিছে। প্ৰথম কথা চিনেমাখন সফল হ'বলৈ কাৰণে প্ৰথম হৈছে স্ক্ৰিপ্টখন, চিত্ৰনাট্যখন, চিত্ৰনাট্যখন যদি সফল নহয় তেতিয়াহ'লে চিনেমাখনক মানুহে চাব নাযায়, লাগিলে আপুনি তাক অমিতাভ বচ্চনকে আনি পিনি যদি এক্টিং কৰায় আৰু চিত্ৰনাট্য হ'ব নহয় এখন চিনেমা মানুহ চাবলৈ নাযায়, কথা তেনেকুৱা হয়। বাজেটৰ মই ক'বলৈ যাওঁ যে বাজেট বুলি অসমীয়া চিনেমা বুলি বাজেট বুলি বোলে একো নাইকিয়া, এতিয়া আপুনি যদি চিনেমাখনত বোলে মই 10 কোটি খৰচ কৰিলোঁ, 10 কোটি খৰচ কৰি যদি চিত্ৰনাট্য ভাল নহয় তেতিয়া সেইখন চিনেমা মানুহ চাবলৈ যাব নেকি, কিন্তু কম বাজেটত 5 লাখ বা 10 লাখ টকাটো চিনেমা হৈছে, সেইবিলাক চিনেমা মানুহ চাইছে, কাৰো পইচা ঘূৰিও পাইছে, সেইবিলাক নিৰীখ আছে।